কহুৱা বনৰ চাহ ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ পলাশে মাকৰ আগত কৈ আছে তেওঁলোকে এবাৰ মান্তি হোৱাৰ পাছত আকৌ বিয়াখনত বাধা দিয়া কথাটোৱে মোৰ বাবে হাৰ্টৰ হৈ আছে। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ কহুৱাৰ মাকে কহুৱাৰ আগত কৈ আছে তই একো এটা নকৰাকৈ সি এনেকুৱা কেতিয়াও কৰিব নোৱাৰে। তেতিয়া কহুৱাই কৈছে তাৰমানে তুমি মোক সন্দেহ কৰিছা। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ পলাশে অভয়ক গালি পাৰি কৈ আছে কুকুৰৰ নেজ 14 বছৰ পুতি থলেও চিধা নহয়। তেতিয়া আমি দেখিবলৈ পাইছোঁ অভয়ক কুকুৰৰ মাত দিছিলে। তেতিয়া শাৰদীয়ে মাত দিছে অ' ভাইটি কি কৰিছ তই। তাৰপিছতে আমি দেখিবলৈ পাইছোঁ পুনৰ অভয়ক কুকুৰৰ মাত দি আছিলে। তেতিয়া পলাশৰ খং উঠি কৈছে দেখিছা ইয়াক দেখিছা তোক মানে মই। তেতিয়া আমি দেখিবলৈ পাইছোঁ জুপিয়ে পলাশক ধৰি ৰাখিছিলে। চ' বনু বান্ধৱীসকল আজি নিশা 8:30 বজাত আহিবলগীয়া কহুৱা বনৰ চাহ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।